Hello, good morning friends. Welcome to my channel Laluk Blogger. আজি মই আপোনালোকৰ ওচৰলৈ এটা ৰেচিপি আনিছো। ৰেচিপিটো হৈছে সাবুদানাৰ পায়স। আৰু এই সাবুদানাৰ পায়স কেনেকৈ বনাব পাৰি তাকে দেখুৱাব বিচাৰিছো। আহকচোন আমি এই ভিডিওটো আৰম্ভ কৰো। এয়া মই সাবুদানা লৈছো। সাবুদানা প্ৰায় মই এপোৱা মান লৈছো আৰু এয়া আধা বাটি মই চেনি, এক কাপ গাখীৰ, অলপ পানী লৈছো আৰু এলাচি পাউডাৰ মই এলাচি ইয়াতে খুন্দি লৈছো আৰু লৈছো মই এয়া কেশৰ মিক্স। এতিয়া মই গাখীৰখিনি পগাই লম কেৰাহী এটাত আৰু কেৰাহীখন এতিয়া মই গৰম হ'বলৈ দিছো। এয়া কেৰাহী গৰম হৈ গৈছে। মই গৰম কেৰাহীত যদি গাখীৰ দি দিওঁ গাখীৰ ফাটি যোৱাৰ চান্স থাকে, গতিকে মই অকণমান পানী ঢালি লম। আৰু এয়া দিছো গাখীৰ। প্ৰথমতে মই গাখীৰখিনি অকণমান পগাই অলপ ডাঠ কৰি লম। এয়া গাখীৰখিনি এতিয়া অলপ গৰম হৈ গৈছে আৰু অলপ ডাঠ হৈছে। আৰু ইয়াত দিম মই এতিয়া কেশৰ মিক্স। কেশৰ মিক্সৰ ঢাকনিখন যিখন আছিলে সেই ঢাকনিয়ে মই এঢাকনি দিছো। আৰু এইখিনি মই এতিয়া গাখীৰত সিজাই লম। এতিয়া দিম মই তেজপাত দুখিলা মই অকণমান চিঙি দিছো। তেজপাত দুখিলাও দি দিছো আৰু এইখিনি আৰু অলপ সময় মই সিজাই লৈ তাৰ পিছত মই সাবুদানাখিনি ইয়াত মিক্স কৰি দিম। এয়া মোৰ কেশৰ মিক্স যিখিনি দিছিলো এইখিনি মোৰ এতিয়া গাখীৰত সিজাই হৈ গৈছে আৰু এতিয়া ইয়াত মই এড কৰিম সাবুদানাখিনি। যিখিনি মই সাবুদানা তিয়াই থৈছিলো সেই সাবুদানাখিনি ইয়াত মই এতিয়া এড কৰিম। এয়া এতিয়া মই দিম চেনি। চেনি আপোনালোকৰ টেষ্ট অনুসৰি দিব। এয়া দিছো মই এলাচি পাউডাৰ আৰু এইখিনি এতিয়া মই ভালকৈ মিক্স কৰি আৰু 5 মিনিট মান মই ইয়াক সিজিবলৈ দিম। এয়া মোৰ পায়স ৰেডি হৈ গৈছেগে আৰু ইয়াত মই এতিয়া এড কৰিম ঘি। ঘি মই এচামুচ দিছো আৰু এইখিনি ঘিখিনি মই ভালকৈ ইয়াত মিক্স কৰি দিছো। এয়া মোৰ সাবুদানাৰ পায়স ৰেডি হৈ গ'ল আৰু এতিয়া মই এটা বাটিত সাৰ্ভ কৰি দেখুৱাইছো।